নমস্কার, ক্লাস টুয়েলভৰ যিসকল ষ্টুডেণ্টে এইবাৰ এইচএছ ফাইনেল এক্সামিনেশ্যন দিব, যি পৰীক্ষা সম্ভৱতঃ ফেব্ৰুৱাৰী লাষ্টত বা মাৰ্চৰ প্ৰথম সপ্তাহত আৰম্ভ হ'ব, এই পৰীক্ষাৰ যি ৰিলেটেড তোমাৰ ডেইলি ষ্টাডি কৰা যি এখন ৰুটিন হয়, তুমি কেনেকৈ ডে টু ডে ষ্টাডি কৰিবা এক্সামৰ কাৰণে, প্ৰিপেৰেশ্যনৰ কাৰণে, চ' সেইটো বিষয়ে বহুতকেইজন ষ্টুডেণ্টৰ ৰিকুৱেষ্ট আছিলে, তেওঁলোকক এখন ৰুটিন লাগে। গতিকে মই এখন ৰুটিন তোমালোকৰ কাৰণে লৈ আহিছোঁ, আৰু এই ৰুটিনখন ষ্টাৰ্ট কৰাৰ আগতে কেইটামান কথা মই ক্লিয়াৰ কৰি দিওঁ। প্ৰথম কথা হৈছে, তুমি কেনেকৈ পঢ়া শুনা কৰা, কোনটো মেথডত পঢ়া শুনা কৰা, কিমান সময় পঢ়া শুনা কৰা ফাইনেল এক্সামিনেশ্যনৰ কাৰণে, সেইটো সম্পূৰ্ণৰূপে পাৰ্চনেল কথা। তুমি যোনটো সময়ত পঢ়ি ভাল পোৱা, দিনত ভাল পোৱা, ৰাতি ভাল পোৱা, সেইটো পাৰ্চনেল অপিনিয়ন। গতিকে মই যিহেতু মোক ৰিকুৱেষ্ট আছিলে, গতিকে মই সেই এখন টেণ্টেটিভ তোমালোকক এখন ৰুটিন দিছোঁ, এইখন তোমালোকে ফ'ল' কৰিব পাৰা। আৰু যদি তোমালোকে বিচৰা যে তোমালোকে বেলেগকৈও অকণমান ষ্টাডি কৰিব বিচাৰিছে, সেইটোও কৰিব পাৰা। আৰু কথাটো হ'ল, তেওঁ ষ্টুডেণ্টকেইগৰাকীৰ যি ছাবজেক্ট সেইখিনি মোক দি দিছিলে, আৰু ছাবজেক্টৰ যিহেতু টুৱেলভৰ ষ্টুডেণ্ট হয়, যিসকলে ছিৰিয়াছলি ষ্টাডি কৰি আছে, তেওঁলোকে হয়তো কোনটো ছাবজেক্টত অলপমান কম হ'ব মাৰ্কছ পাবা বা ফ'ৰ্থ ছাবজেক্ট হিচাপে আহিব, সেইটো হয়তো গম পাইছা। গতিকে মই ফ'ৰ্থ ছাবজেক্টটো কনচিডাৰ কৰি ৰুটিনখন বনাইছোঁ, আৰু যি টাইম শ্বিডিউল দিছোঁ, সেই টাইমিংখিনি তোমালোকৰ নিজৰ ওপৰত ডিপেণ্ড কৰিব। জাষ্ট তোমালোকে এই বস্তুখিনি চাই লোৱা। আৰু ইয়াত আৰু এটা কথা মই ক'লোঁ, যে সেইটো হৈছে তোমালোকৰ এই যিখন ৰুটিন মই দিছোঁ ডেইলি ষ্টাডি ৰুটিনখন, সেই বস্তুটো সম্পূৰ্ণৰূপে মই এইটো বস্তু কনচিডাৰ কৰিছোঁ যে তোমালোকে এতিয়া তোমালোকৰ কলেজ বা স্কুল নাই, সম্পূৰ্ণৰূপে বন্ধ, তোমালোকে ৰেগুলাৰ ঘৰত থাকি পঢ়া শুনা কৰিছা। চ' সেইখিনিৰ ওপৰত বেছ কৰি আমি ৰুটিনখন আৰম্ভ কৰিম। আৰু যদি কিবা কাৰণত ছাপ'জ তোমালোকৰ কোনোবা এটা দিন, ইয়াত মই সোমবাৰৰ পৰা দেওবাৰলৈকে এখন কমপ্লিট 7 দিনৰ এখন ৰুটিন দিছোঁ, যদি কোনোবা 2-3 দিন তোমালোকে কিবা কাৰণে ষ্টাডি কৰিব নোৱাৰিলা, বেলেগ কিবা অসুবিধা হ'ল, তেতিয়া তোমালোকে নিজৰ মতে সেই ৰুটিনখন বনাই ল'বা। আৰু যি ষ্টাডিৰ সময়, সেই সময়খিনি তোমালোকৰ ওপৰত ডিপেণ্ড কৰিব। প্ৰথম কথা হৈছে, তোমাৰ যিকেইটা ছাবজেক্ট মোক দিছিলে, সেইকেইটা হৈছে ইংলিছ, MIL, এডুকেশ্যন, ইকনমিক্স, জিঅ'গ্ৰাফি এণ্ড হোম ছায়েন্স। আৰু MILত অসমীয়া হ'ব পাৰে, বা যাৰ যি MIL ছাবজেক্ট আছে। যিহেতু আৰ্টছৰ ৰুটিন হয়, গতিকে তোমালোকে লিটাৰেচাৰ ছাবজেক্টকেইটাতো অলপমান ইম্পৰ্টেঞ্চটো মই দিলোঁ। প্ৰথম কথা হৈছে, মই প্ৰতিদিনতে তোমালোকক এটা ছাবজেক্ট মেইন ছাবজেক্ট হিচাপে তোমাক কনচিডাৰ কৰিম, সেই কথাটো বুজাই যাম। আৰু সেই মেইন ছাবজেক্টটো তোমালোকে যি 7 দিনত 7টা তোমালোকৰ মেইন ছাবজেক্ট হ'ব, সেই বস্তুটোৰ ওপৰত ডিপেণ্ড কৰি আমি বস্তুটো কণ্টিনিউ প্ৰচেছত গৈ থাকিব। আজি সোমবাৰৰ পৰা তোমাৰ নেক্সট দেওবাৰলৈকে যিখিনি হ'ল, নেক্সট আকৌ সোমবাৰৰ পৰা সেইখিনি আৰম্ভ হ'ব। প্ৰথমতে ধৰিছোঁ সোমবাৰ, মানডে ফাৰ্ষ্টতে তোমালোকক ইংলিছ, আৰু টাইমিংটো দিছোঁ মই 7টাৰ পৰা 9টালৈকে মৰ্ণিং। তোমালোকে আগাপিছো কৰিব পাৰা, নিজৰ মতে বনাই ল'বা। ইংলিছ তোমালোকে ৰাতিপুৱা পঢ়িলা 7টাৰ পৰা 9টালৈকে, দেন তোমালোকৰ এটা 1 ঘণ্টাৰ এটা গেপ ল'লা, তাৰপিছত তোমালোকে 11টাৰ বজাৰ পৰা আৰু 1টা বজালৈকে তোমালোকে এডুকেশ্যন ষ্টাডি কৰিব পাৰা। সেইটো নিজৰ ছাবজেক্টটো আহি যাব, মই যিটো ছাবজেক্ট তেওঁ দিছে সেইটো দি দিছোঁ। দেন নেক্সট 1টা বজাৰ পৰা নেক্সট তোমালোকৰ যিখিনি দিনৰ কাম থাকিব সেইখিনি কৰি ল'লা। দেন জিঅ'গ্ৰাফি তোমালোকে পঢ়িব পাৰা 6টা বজাৰ পৰা 8টা বজালৈকে ৰাতি। দেন এই যে তোমালোকে মৰ্ণিঙত ইংলিছ পঢ়িছিলা, সেই ইংলিছটো তোমালোকে নেক্সট আকৌ ৰাতি 9টা বজাৰ পৰা 11টা বজালৈকে ৰিপিট কৰিবা। অৰ্থাৎ এই সোমবাৰৰ দিনটো সম্পূৰ্ণৰূপে তোমালোকে ইংলিছটো বেছিকৈ ষ্টাডি কৰিলা। গতিকে এইটো এটা হৈ গ'ল। গতিকে ইংলিছত আমি কিমান ঘণ্টা পালোঁ? 4 ঘণ্টা পালোঁ। এডুকেশ্যনত 2 ঘণ্টা পালোঁ, জিঅ'গ্ৰাফিত 2 ঘণ্টা পালোঁ। নেক্সট মঙলবাৰ, সেইদিনা মই MIL আছামিজ টু মেইন ছাবজেক্ট হিচাপে ল'লোঁ। ছেইম প্ৰচেছ, MIL পঢ়িলা, দেন হোম ছায়েন্স পঢ়িলা, ইকনমিক্স পঢ়িলা, দেন ইকনমিক্সটো 4th ছাবজেক্ট হয় তোমালোকৰ। যদি তোমালোকে ভাবা যে সম্পূৰ্ণৰূপে বাদ দিয়া, তেতিয়া তোমালোকে নিজৰ যিটো ছাবজেক্টত অকণমান উইক বুলি ভাবিছা, সেই ছাবজেক্টটো ভৰাব পাৰা। দেন ৰাতি আকৌ আমি কি কৰিলোঁ? ৰাতি আমি আকৌ আছামিজ ষ্টাডি কৰিলোঁ। গতিকে মঙলবাৰ দিনটো অসমীয়াৰ বাবে গ'ল, মানে মেক্সিমাম টাইম অসমীয়া দিলা। নেক্সট ৱেডনেছডে আহিলে, ৱেডনেছ কি হ'ল? তোমাৰ এডুকেশ্যন তুমি ফাৰ্ষ্টতে পঢ়িলা, দেন জিঅ'গ্ৰাফি, ইংলিছ, আকৌ এডুকেশ্যনটো ৰিপিট হ'ল। আৰু ইয়াত মাজে মাজে কি হৈ গ'ল, যি ছাবজেক্টটো ছাপ'জ ইয়াত জিঅ'গ্ৰাফি তুমি মঙলবাৰ ৱেডনেছডেত তোমাৰ 2 ঘণ্টা পঢ়িলা, ঠিক তেনেকৈ সোমবাৰটো জিঅ'গ্ৰাফি 2 ঘণ্টা পঢ়িলা। তোমালোকে যেতিয়া ৰুটিনখন নিজে লিখি ল'বা, ভালকৈ ষ্টাডি কৰিবা, তোমালোকে এই যিটো প্ৰচেছ হয়, কণ্টিনিউৱাছ প্ৰচেছটো ভালকৈ বুজি পাবা। দেন আমি বৃহস্পতিবাৰলৈ গ'লোঁ। বৃহস্পতিবাৰ জিঅ'গ্ৰাফিটো মেইন ছাবজেক্ট হিচাপে কনচিডাৰ কৰিলোঁ, মাজত 2টা ছাবজেক্ট সোমাই দিলোঁ, দেন আকৌ জিঅ'গ্ৰাফিটো ৰাতি পঢ়া শুনা কৰিলোঁ। দেন ফ্ৰাইডেত গুচি গ'লোঁ, হোম ছায়েন্সটো মেইন ছাবজেক্ট হিচাপে ল'লোঁ, মাজত তোমাৰ 2টা ছাবজেক্ট থাকিলে, দেন ৰাতি হোম ছায়েন্স পঢ়া শুনা কৰিলা। প্ৰতিদিনাৰে তোমাৰ যিটো ঘণ্টা হ'ব, সেই ঘণ্টাটো তোমালোকে 8 ঘণ্টা হিচাপে কনচিডাৰ হৈছে। তোমালোকে বঢ়াব পাৰা আৰু তোমালোকে কমাবও পাৰা। এক্সাম এটা বস্তু মনত ৰাখিবা, যে পৰীক্ষাৰ কাৰণে যি প্ৰিপেৰেশ্যন হয়, তুমি কিমান টাইম পঢ়িছা সেইটো ইম্পৰ্টেণ্ট নহয়, ইম্পৰ্টেণ্ট হৈছে তুমি যিখিনি টাইম পঢ়িছা ভালকৈ পঢ়া। তোমালোকে যদি 5 ঘণ্টাও পঢ়া বা 2 ঘণ্টাও পঢ়া দিনত, সেই দিনত 2 ঘণ্টা সময়খিনি যাতে তোমাৰ প্ৰপাৰ ইউটিলাইজ হয়। নেক্সট ফ্ৰাইডেত আমি হোম ছায়েন্স লৈছিলোঁ, নেক্সট যাম আমি ছেটাৰডে, ছেটাৰডেত আমি এডুকেশ্যন এজ এ মেইন ছাবজেক্ট ল'লোঁ, দেন ফ্ৰাইডে
এতিয়া তোমাৰ চোৱা ফ্ৰাইডে'লৈকে তোমালোকৰ পাঁচটা ছাবজেক্ট আমি কনচিডাৰ কৰি ল'লোঁ। এই পাঁচটা ছাবজেক্ট তোমালোকৰ মেইন ছাবজেক্টৰ ভিতৰত আছিলে, যিহেতু তোমালোকে প্ৰাইম ছাবজেক্ট হিচাপে আমি পাঁচটা ৰাখিছিলোঁ, যিহেতু তোমাৰ এটা ছাবজেক্ট ফ'ৰ্থ হ'ল। যেতিয়া পাঁচটা ছাবজেক্ট হৈ গ'ল, শনিবাৰ দিনটোত কি হৈ গ'ল, সকলো ছাবজেক্ট এবাৰ এবাৰ পঢ়িলা, এডুকেশ্যন পঢ়িলা, হোম ছায়েন্স পঢ়িলা, ইংলিছ পঢ়িলা, এম আই এল পঢ়িলা, ইয়াত কোনো ৰিপিট কৰাৰ কথা নাই। সেই যিকেইটা তোমাৰ মেইন ছাবজেক্ট আছিলে পাঁচটা, তাৰ চাৰিটা তুমি এবাৰ এবাৰ ভালকৈ পঢ়া শুনা কৰিলা। শনিবাৰ দিনটোত কি কৰিবা, যিহেতু এটা ছাবজেক্ট তোমালোকৰ থাকি গ'ল, যিহেতু পাঁচটা ছাবজেক্ট মেইন আছিলে, তোমালোকে শনিবাৰে চাৰিটা ছাবজেক্ট পঢ়িলা। দেওবাৰ দিনটোত কি কৰিবা, সেই যিটো ছাবজেক্ট থাকি গ'ল মেইন ছাবজেক্টৰ হিচাপে, সেই ছাবজেক্টটো পঢ়া শুনা কৰিলা। লগতে তোমালোকে ইকনমিক যিটো ফোৰ্থ ছাবজেক্ট হিচাপে লৈছোঁ, সেইটো তোমালোকক মই ৰাতি দিছোঁ। যদি তুমি ভাবা যে এটা ছাবজেক্টত মই একেবাৰে ইম্পৰ্টেঞ্চ কমাই দিওঁ, তেতিয়া তুমি এই জিঅ'গ্ৰাফী ছাবজেক্টটো আমি তুমি ৰাতি ৰিপিট কৰিব পাৰা, বেলেগ যি ছাবজেক্ট হিচাপে তাত তোমালোকে সোমাই ল'ব পাৰা। চ' মেইনলি প্ৰথম পাঁচদিনৰ ছাবজেক্টখিনি ক্লিয়াৰ হ'ল, পাঁচটা মেইন ছাবজেক্ট লৈ ল'লা, ৰাতিপুৱা গধূলি সেইকেইটা ষ্টাডি কৰিলা, মাজত দুটা দুটা ছাবজেক্ট দিলা, নিজৰ মতে ছাবজেক্ট বনাই ল'বা। আৰ্টছৰ বুলি নহয়, ছায়েন্স কমাৰ্চ সকলো ষ্টুডেণ্টে বনাই ল'ব পাৰিবা। নেক্সট ছাটাৰডে'লৈকে এই দুটা দিনত তোমালোকে যিখিনি ছাবজেক্ট মই এক্সট্ৰাকৈ থাকি গ'ল বা যিখিনি ছাবজেক্টৰ ইম্পৰ্টেঞ্চ আছে, সেইখিনি তোমালোকে সোমাই ল'বা। আৰু টাইম শ্বিডিউলটো তেনেকৈ হয়, ৰাতিপুৱা সাতটাৰ পৰা ষ্টাৰ্ট হেৰি কৰিছোঁ, তোমালোকে ছটাৰ পৰাও কৰিব পাৰা, জাষ্ট দুঘণ্টা দুঘণ্টা ল'বা। আৰু এটা ছাবজেক্ট কণ্টিনিউ তিনি চাৰি ঘণ্টা পঢ়িলে তোমালোকে ছাবজেক্টটোৰ ওপৰত ইণ্টাৰেষ্টটো যিহেতু অলপ কমি যাব, গতিকে দুঘণ্টা মই ভাবোঁ দুঘণ্টা মেক্সিমাম তোমালোকে ষ্টাডি কৰিবা, নেক্সট এটা গেপ দি আৰু দুঘণ্টা বেলেগ ছাবজেক্ট পঢ়িবা। আৰু যদি কোনোবা ছাবজেক্টত যথেষ্ট তোমালোকৰ ভাবিছা যে যথেষ্ট পঢ়া হৈ গ'ল, তেতিয়া তাত তুমি টাইম কমাবও পাৰা। সদায় সেইটো ছাবজেক্টত টাইম দিবা যিটো ছাবজেক্টত তুমি এজ এ মেইন ছাবজেক্ট আৰু তোমাৰ মাৰ্কছটো তোমাৰ ভালকৈ পাব লাগে। আৰু এটা কথা, ইটো আৰু এটা কথা আহে ছায়েন্সৰ ষ্টুডেণ্টৰ ক্ষেত্ৰত, এটা কথা আহে, যদি তুমি এটা ছাবজেক্টত স্ক'ৰিং ছাবজেক্টত তুমি বহুত মাৰ্কছ পোৱাৰ চান্সেছ আছে, সেই ছাবজেক্টটো কিন্তু বেছিকৈ পঢ়া শুনা কৰিবা। প্ৰতিটো ছাবজেক্টৰ যি তোমাৰ সময় হ'ব, কিমান সময় তোমালোকে এসপ্তাহত ষ্টাডি কৰিবা, তাৰ মই এটা ছামাৰি হিচাপে দি দিছোঁ, ইংলিছ, অসমীয়া, এডুকেশ্যন, ইকনমিক্স এণ্ড জিঅ'গ্ৰাফী, হোম ছায়েন্স। চ' এইকেইটাৰ ভিতৰত তোমাৰ সকলো ছাবজেক্টে 10 ঘণ্টাকৈ তোমালোকৰ এই ৰুটিনখনৰ মতে আহিব। আৰু ইকনমিক্সটো মই 6 ঘণ্টা দিছোঁ যিহেতু এজ এ ফোৰ্থ ছাবজেক্ট। যদি তোমালোকে ভাবা যে ফোৰ্থ ছাবজেক্টটো সম্পূৰ্ণৰূপে তোমালোকে ষ্টাডি একদম একেবাৰে কমাই কৰিবা, তেতিয়া বাকী ছাবজেক্টত তোমালোকে এঘণ্টা এঘণ্টা এক্সট্ৰা দিব পাৰা। গতিকে এইখন হয়, তোমালোকে নিজে এবাৰ চাই ল'বা কোনটো তোমালোকৰ বাবে শুদ্ধ হয় বা কোনটো ৱেট পঢ়িলে তোমালোকৰ ভাল হয়। কিন্তু যিহেতু মোক বিচাৰিছিলে, গতিকে মই ৰুটিনখন দি দিলোঁ। আজি ভিডিঅ'টো ইমানখিনি, থেংক ইউ।